हेलो गाइज आको स्वागत जानाइछो मोर नतुन एटा भिडिओ लै आपनालोक आरो इतिया देखिसेने कसु बनाय आसु मय गाहरी कारणे आमार घर गाहरी आसे आरो इतिया तलत जुइ जलाय दिसु आरो कसुखिनि देउटा काटि थय देउटा डिउटी ले गोल आरो मा पठाले जाबो इतिया मय इटा कसुखिनि बनाय आसु आरो मोर भिडिओटु सावाहक सुन मय आजि दिनटु कि करू आरो इतिया बुजुटा जु पिनि लैसु बारी ल এইটো হাতত টিংটো লৈ লৈছোঁ। ইয়াত কুন্দুলি গছ এজোপা আছে, তাতে কুন্দুলি লাগি আছে মানে। আৰু এইফালে অলপ বোকা আছে যে সেইকাৰণে, আৰু ফুল জেংবোৰ পৰি আছে সেইকাৰণে মই বুটযোৰ পিন্ধি লৈছোঁ এতিয়া। আৰু এয়া এজোপা নতুনকৈ লাগিছে আমাৰ নাৰিকল, কেইটা লাগিছে, তিনিটা লাগিছে। আৰু এইজোপাই হৈছে কুন্দুলিজোপা, লাগি আছে কিন্তু মোবাইলত স্পষ্ট অহা নাই কুন্দুলিকেইটা। লাগি আছে, ছিঙিলে অহা যে হয় আৰু ধুনীয়াকে খাবৰ কাৰণে। এইয়া দেখিছেনে এই দুটা কুন্দুলি গছজোপা, মই ভালকে দেখাই দিছোঁ। এয়া মানে নিজে চিকুটি খাবলৈ বুলি হয় আৰু। এয়া এতিয়া ছিঙি লওঁ। এয়া তিনিটা পাইছোঁ আৰু। এইখিনি পালোঁ কুন্দুলি, আধা কেজিমান হ'ব। এয়া ছিঙিলে ওলায় কিন্তু নিছিঙে মাহঁতে। এতিয়া মই আজি বাৰীত সোমালোঁ যে, এয়া ঘৰৰ শাক এনেও খাবলৈ সোৱাদটো বেছি। এয়া আৰু এতিয়া মাছ চাছ বাছি হৈ গ'ল, এইখিনি এতিয়া ফ্ৰাই কৰিম। আৰু এইখিনি খৰিচাৰ লগত বনাম, দৰিকণা মাছ, দৰিকণা মাছ খৰিচাৰ লগত বনাম। আৰু এতিয়া এইখিনি ফ্ৰাই কৰিছোঁ। আৰু এতিয়া ভাত খাবৰ কাৰণে বাঢ়ি লৈছোঁ। এয়া মাছখিনি এইখিনি ফ্ৰাই কৰিছিলোঁ। আৰু এয়া দৰিকণা মাছ খৰিচাৰ লগত ভাজিছোঁ। আৰু দেহাত দৰিকণা মাছ ফ্ৰাই কৰি দিছোঁ আৰু এনেকৈ দিছোঁ। আৰু এয়া পোৱা মাছ, এয়া মালিকৰ ভাত, আৰু এয়া মোৰ ভাত। মই ষ্টীলৰ কাঁহীত লৈছোঁ, আৰু লগতে ময়ো বেটাৰ পৰা লৈছোঁ আৰু দুজনীমান, আৰু এজনী পোৱা মাছ। আৰু মই কাঁহীত জোল এনেকৈ লৈ ভাতটো খাই বেছি ভাল পাওঁ, কাৰণ বাতিত খালে বেয়া লাগে। আৰু কাঁহৰ কাঁহীটো বেয়া পাওঁ, ষ্টীলৰ কাঁহীতে ভাল লাগে। এতিয়া ভাতটো খাই লওঁ। এতিয়া মাছ দেখিছেনে, তৃপ্তিৰে খাম আৰু। এয়া জিভাখন ইমান ৰঙা তামোল খা।